monitor! হেল্ল' সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। সেয়া গধূলি সময়ত ভিডিঅ' আৰম্ভ কৰিছোঁ। এই আমাৰ ওচৰতে ৰাস হৈছে যে ৰাস চাবলৈ যাওঁ বুলি ভাবিছোঁ। ডাঙৰ বহেতো যাব, গোটেইখিনি লগতে যাম আৰু। বলক আপোনালোককো কিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। যাবলৈ ওলাই মেলি ৰেডি হৈ গ'লোঁ, এতিয়া ডাঙৰ বহেত আহিলে যামেই আৰু। ভাল লাগিছে দাদা। কালি ৰাতি ইমান মানুহ ভিৰ, তাত ভিডিঅ' কৰা নহ'লে। এতিয়া আজি সেয়া শৰাই দিয়ালৈ আহিছোঁ। এফালে আহিছে ববী নবৌ। কালিৰ পৰা ভিডিঅ'টো কমপ্লিট কৰিব পৰাই নাই। কালি ৰাসৰ পৰা সোনকালে গুচি আহিলোঁ। তাৰপিছত দুটামান চিন অকণ অকণ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু আজি এতিয়া সেয়া ৰাতিপুৱা চাহ তাহ খাই মেলি নতুন বজাত আকৌ তাত নামঘৰত শৰাই দিছিলে বাই, তালৈ গ'লোঁ। ময়ো তামোল পাণ চামোল পাণ দি থৈ আহিলোঁ। আহি এতিয়াহে ভাত খাইছোঁ। এতিয়া 3টা বাজি গ'ল, একদম মোবাইল চুবলৈ সময় পোৱা নাই। আপোনালোকক দুটামান চিন অকণ অকণ দেখাবলৈ চেষ্টা কৰিছোঁ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব। পেজত চোৱাসকলেও পেজটো ফ'ল' কৰি দিব প্লিজ। বাই বাই।